অসমীয়া জাতি গঠন প্ৰক্ৰিয়াৰ এক অন্যতম অংগ হৈছে অসমীয়া শিখসকল। সম্ভৱত আহোম শাসনকালতে অসমলৈ অহা পাঞ্জাবৰ সমৃদ্ধিশালী জাতি শিখসকলে বৰ্তমান নিজৰ ভাষা সংস্কৃতি সকলো পাহৰি সম্পূৰ্ণ অসমীয়া হৈ পৰিছে। কিন্তু এই অসমীয়া শিখসকলৰ বিষয়ে আমি বহুতে বিশেষকে একো নাজানো। সেয়েহে বন্ধুসকল, আজি আমি এনে এখন কিতাপৰ বিষয়ে কথা পাতিম যিখন পঢ়ি আপোনালোকে অসমীয়া শিখসকলৰ বিষয়ে অন্ততঃ এটা সম্যক ধাৰণা কৰিব পাৰিব। হয় বন্ধুসকল, আজি আমি কথা পাতিবলগীয়া উপন্যাসখন হৈছে জয়ন্ত মাধৱ বৰাৰ শেহতীয়া উপন্যাস নিচান চাহিব। নমস্কাৰ বন্ধুসকল, মই হোমেনে আপোনালোকক স্বাগতম জনাইছোঁ কিতাপ দ্য আছামিজ বুক ডিপৰ। এই চেনেলটোত আমি ভিন্ন স্বাদৰ গ্ৰন্থসমূহৰ বিষয়ে কথা পাতোঁ, লগতে প্ৰত্যেকটো ভিডিঅ'ত আমি কথা পাতোঁ একোটাকৈ অসমীয়া ফকৰা যোজনাৰ বিষয়ে। গতিকে বন্ধুসকল, এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ বাবে আপুনি আমাৰ চেনেলটো নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰিব। উপন্যাসখনৰ ভিতৰলৈ যোৱাৰ আগতে আমি জানি লওঁ হওকচোন দুটামান প্ৰাথমিক তথ্য। বনলতা প্ৰকাশনৰ নিচান চাহিব প্ৰকাশ হৈছিল 2019 বৰ্ষৰ নৱেম্বৰ মাহত। 94 পৃষ্ঠাৰ এই উপন্যাসখনৰ দাম 120 টকা। গল্পকাৰ উপন্যাসিক মৰিয়াহোলা উপন্যাসৰ বাবে 2017 বৰ্ষত সাহিত্য একাডেমী বঁটা লাভ কৰা জয়ন্ত মাধৱ বৰাক পাঠকৰ আগত নতুনকৈ চিনাকি কৰি দিয়াৰ প্ৰয়োজন আছে বুলি মই নাভাবোঁ। এইগৰাকী লেখকৰ এখন তথ্যবহুল উপন্যাস হৈছে নিচান চাহিব। আচলতে নিচান চাহিব হৈছে শিখসকলৰ ধৰ্মীয় পতাক। এই উপন্যাসখনৰ মুখ্য উদ্দেশ্য হৈছে অসমীয়া শিখসকলক পাঠকৰ কাষ চপাই অনা। নিচান চাহিব হৈছে অসমীয়া শিখসকলৰ অতীতৰ বিষয়ে লিখা এখন উপন্যাস, কিন্তু নিচান চাহিব অসমীয়া শিখসকলৰ অতীত ইতিহাস নহয়, কিয়নো ইতিহাসৰ পৰা অনুপ্ৰেৰণা লৈ এটা কাল্পনিক কাহিনী অসমীয়া শিখসকলৰ ইতিহাসৰ কিছু ঘটনা আৰু কিছু জনশ্ৰুতিৰ মাজেৰে আগবঢ়াই নিয়া হৈছে। লেখকৰ এয়া ইতিহাস পুনৰনিৰ্মাণৰ চেষ্টাহে। কাহিনীৰ তাগিদাত কিছু নাম অথবা জীৱন্ত ব্যক্তিৰ প্ৰসংগ টানি অনা হৈছে। মুঠৰ ওপৰত নিচান চাহিব এখন কাল্পনিক উপন্যাস। ইতিহাসৰ তথ্যৰ যিটো শুদ্ধতা সেয়া যদি আমি এই উপন্যাসখনত বিচাৰিবলৈ যাওঁ তেনেহ'লে আমাৰ কোনো লাভ নহ'ব। কমলজিৎ নামৰ অসমীয়া শিখ যুৱক এজনৰ কথাৰে উপন্যাসখন আৰম্ভ কৰা হৈছে। অসমীয়া ভাষা কোৱা, অসমীয়াত গীত লিখি সুৰ কৰা শিল্পী কমলজিতে অন্য মানুহে তাক শিখ বুলি কৰা অৱজ্ঞাৰ বাবে ক্ষোভিত হৈছে। মানৰ বিৰুদ্ধে আহোম ৰজা চন্দ্ৰকান্তক সহায় কৰিবলৈ অহা ৰঞ্জিত সিঙৰ সেনাপতি চৈতন্য সিঙে হাদিৰা চকীতে আহোম সৈন্যৰ লগ হৈ মানৰ বিৰুদ্ধে যুঁজ দিছিল। কিন্তু দুৰ্ভাগ্যজনকভাৱে যুদ্ধক্ষেত্ৰতে বহুতো শিখ সৈন্য প্ৰাণ বিসৰ্জন দিবলগীয়া হয়। এদিন হঠাতে সেনাপতি চৈতন্য সিঙৰ যুদ্ধক্ষেত্ৰতে প্ৰাণ হেৰুৱায়। অকলশৰীয়া হৈ পৰে চৈতন্য সিঙৰ লগত অহা তেওঁৰ প্ৰিয়তমা পত্নী কমাণ্ডাৰাণী। শিখ সৈন্য দলো তেতিয়া বিধ্বস্ত পায়। মাথো এমুঠিমান সৈন্যহে তেতিয়া জীয়াই আছে আৰু কমাণ্ডাৰাণীয়ে তেওঁৰ স্বামীৰ মৃত্যু হোৱা দেশখন এৰি কলৈকো ঘূৰি যাব নোখোজিলে। বাকী থকা সৈন্যসকলকে লৈ নাৱেদি উজাই গৈ নগাঁও জিলাৰ চাপৰ মুখত বসতি স্থাপন কৰিলে। ওচৰে পাজৰে থকা গাঁৱৰ মানুহবোৰো কাষ চাপি আহিল। লাহে লাহে মাতাজী অৰ্থাৎ কমাণ্ডাৰাণীয়ে সেই ঠাইতে স্থাপন কৰিলে তেওঁলোকৰ শিখসকলৰ ধৰ্মীয় পতাকা নিচান চাহিব। নিৰ্মাণ কৰিলে এটি গুৰুদ্বাৰ। শিখ সৈনিকসকলৰো স্থানীয় মানুহৰ লগত সম্পৰ্ক গঢ়ি উঠিল। ধৰ্মটো একে থাকিল যদিও সকলো শিখ সৈনিকৰে আচাৰ ব্যৱহাৰৰ পৰিৱৰ্তন ঘটিল। পাহৰি গ'ল তেওঁলোকে নিজা ৰীতি নীতি। অসমীয়া জাতীয় জীৱনৰ আচাৰ অনুষ্ঠান উৎসৱ পাৰ্বণকে তেওঁলোকে নিজা বুলি আদৰি ল'লে। আটাইতকৈ ডাঙৰ কথা, এসময়ত তেওঁলোকে নিজা গুৰুমুখী ভাষাটো পাহৰি গ'ল। তেওঁলোকৰ মাতৃভাষা হৈ পৰিল অসমীয়া। তেওঁলোকৰ পৰিচয় হ'ল অসমীয়া শিখ। বিহু হৈ পৰিল তেওঁলোকৰ নিজা উৎসৱ। তেওঁলোকৰ মাজৰ পৰাই সৃষ্টি হ'ল, তেওঁলোকৰ মাজৰ পৰাই জন্ম হ'ল বহুকেইজন পাকৈত ঢুলীয়া। অসমলৈ শিখসকলৰ আগমনৰ বিষয়ে কেইবাটাও কাহিনী প্ৰচলিত আছে, তাৰে ওপৰত উল্লেখ কৰাটো অন্যতম। মাতাজী আহি প্ৰথমে থাকিবলৈ লোৱাৰ বাবে চাপৰমুখেই হ'ল অসমীয়া শিখসকলৰ আদিভূমি। তাৰ পৰাই ক্ৰমে প্ৰৱজন ঘটিল বৰকলা, লংকা, ডিপু, হাতীপাৰা, ৰামপুৰ, গুৱাহাটী আদি ঠাইলৈ। স্বাধীনতা আন্দোলনত বৰকলাবাসীয়ে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল। ব্ৰিটিছৰ তলত চাকৰি নকৰোঁ বুলি এৰি আহিছিল আত্মা সিং, ৰঞ্জিত সিং আদিয়ে। জন্ম হ'ল ডক্টৰ নন্দ সিং বৰকলাৰ দৰে অসামৰিক বিষয়া আৰু প্ৰখ্যাত সাহিত্যিকৰ, ইকবাল কৌৰৰ দৰে লেখিকাৰ। অসমীয়া শিখসকলৰ মাজৰ পৰাই জন্ম হ'ল অৱতাৰ সিঙৰ দৰে প্ৰখ্যাত নাট্যকাৰ। পিছে ইমানৰ পিছতো একাংশ অসমীয়াই তেওঁলোকক বহিৰাগত বুলি ভাবে, পাঞ্জাৱী বুলিয়ে তেওঁলোকক বেলেগ দৃষ্টি আছে।
উপন্যাসখনত কমলজিতৰ বায়েকে সঞ্জীৱ নামৰ হিন্দু ল'ৰা এজনৰ লগত বিয়া হ'ব খোজোতে উদ্ভৱ হোৱা পৰিস্থিতিটো আৰু কমলজিত আৰু সঞ্জীৱহঁতে মিলিজুলি পাম খুলি স্বাৱলম্বী হ'ব খোজোতে ভূমাফিয়াৰ হাতত সঞ্জীৱে প্ৰাণ দিয়াৰ কথা মৰ্মস্পৰ্শীকৈ বৰ্ণনা কৰা আছে। সজতনে অধ্যয়ন চলাই অসমীয়া শিশুসকলৰ অতীত আৰু পৰৱৰ্তী সময়ত তুলি ধৰা এই উপন্যাসখন সকলোৱে নিশ্চয় পঢ়ি ভালেই পাব। বেয়া লগা বুলি ক'বলৈ বিশেষ নাই যদিও যিহেতু এখন উপন্যাসখন এখন তথ্যভিত্তিক উপন্যাস, সেয়েহে ইয়াৰ তথ্যবহুলতাই পাঠকক ক'ৰবাত অকণমান আমনি দিবও পাৰে। মুঠৰ ওপৰত এজন সাধাৰণ পাঠক হিচাপে আপুনি কিতাপখন পঢ়ি ভালেই পাব। তাৰোপৰি বহুতো নজনা কথা জানিবলৈ পায় এই কিতাপখনৰ পৰা আপুনি অত্যন্ত উপকৃত হ'ব বুলি মই ভাবোঁ। তেন্তে বন্ধুসকল, ইমান এখন ধুনীয়া উপন্যাস আপুনি নপঢ়াকৈ থাকিবনে? সোনকালে আপুনি নিশান চাহি পঢ়ক আৰু পঢ়ি কেনে পালে সেয়া জনাবলৈ কিন্তু মুঠেও নাপাহৰিব। অসমীয়া ভাষা সাহিত্যৰ অপৰিহাৰ্য অংগ ফকৰা যোজনাসমূহ অপূৰণ্ড জ্ঞানৰ ভঁৰাল। দুৰ্ভাগ্যজনকভাৱে আমাৰ নৱপ্ৰজন্মৰ মাজত ফকৰা যোজনাসমূহৰ প্ৰচলন কমি অহা দেখিবলৈ পোৱা গৈছে। সেয়েহে ফকৰা যোজনাসমূহৰ প্ৰচলন অব্যাহত ৰখাৰ স্বাৰ্থত এয়া আমাৰ এক সামান্য প্ৰয়াস। আজিৰ ফকৰা যোজনাটো হৈছে বেজিক দেখি চালনী হাঁহে তোৰ গাত ফুটা আছে। আমাৰ সমাজত কেতিয়াবা দেখা যায় যে ঘোৰ অপৰাধীও কেতিয়াবা সামান্য দুখ কৰা অপৰাধীক নিন্দা কৰা দেখা যায়। উদাহৰণস্বৰূপে চালনীৰ গোটেই গাটোতে ফুটা আৰু ফুটা থকাটোৱে চালনী ধৰ্ম, কিন্তু তেনেকুৱা ফুটা থকা এটা বস্তু হৈও চালনীয়ে যদি বেজিক যাৰ পিছফালে মাত্ৰ এটা ফুটা থাকে তাক যদি হাঁহে তেতিয়াহ'লে কথাটো কেনেধৰণৰ হ'ব? আমাৰ সমাজত এনে কিছুমান ব্যক্তি আছে যিয়ে নিজে হাজাৰটা ভুল কৰিব কিন্তু আনৰ এটা ভুলকে আঙুলিয়াই অশান্তিৰ সৃষ্টি কৰি আখৰিক তৃপ্তি লাভ কৰে। এনেধৰণৰ বিকৃত মনোভাৱৰ লোকক বুজাবৰ বাবেই এই ফকৰা যোজনা ফাঁকি ব্যৱহাৰ কৰা হৈছে। বন্ধুসকল, এইখিনিতে জনাওঁ এটি অনুৰোধ, আমাৰ ভিডিঅ'টি চাই আপোনাৰ মন্তব্যসমূহ জনাবলৈ নাপাহৰিব। আপোনালোকৰ মন্তব্য তথা সঁহাৰি আমাৰ যাত্ৰাপথৰ নিৰ্ভৰযোগ্য সংগী। এতিয়া বন্ধুসকল, আজিৰ ভিডিঅ'টিৰ পৰা মই হোমেনে ইমানতে বিদায় মাগিছোঁ। আকৌ খুব সোনকালে এখন গ্ৰন্থৰ বতৰালৈ আপোনালোকৰ মাজত পুনৰ উপস্থিত হ'ম। তেতিয়ালৈকে কুশলে থাকক, কিতাপ পঢ়ি থাকক।